Friends, welcome to my channel Joy Technicals and News. আজি আপোনালোকক যিসকল ছাত্ৰ-ছাত্ৰীয়ে B.A B.Sc B.Com CBCS অৰ্থাৎ নতুনকৈ এডমিশন লৈছে ফাৰ্স্ট সেমিষ্টাৰত BA ফাৰ্স্ট সেমিষ্টাৰত বা B.Sc ফাৰ্স্ট সেমিষ্টাৰত বা B.Com ফাৰ্স্ট সেমিষ্টাৰত সেই ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে যেহেতু এই ভিডিঅটো খুব বেছি প্ৰয়োজনীয় আপোনালোকৰ যিসকল ছাত্ৰ-ছাত্ৰীয়ে CBCS নতুনকৈ এডমিশন লৈছে অৰ্থাৎ B.A B.Sc B.Com নতুনকৈ এডমিশন লৈছে তেওঁলোকৰ ৰেজিষ্ট্ৰেচনৰ যি প্ৰসেস সেই ৰেজিষ্ট্ৰেচন প্ৰসেস বিলাক স্টাৰ্ট কৰিছে ডিব্ৰুগড় বিশ্ববিদ্যালয় আৰু সেই ৰেজিষ্ট্ৰেচন প্ৰসেস বিলাক কেতিয়াৰ পৰা স্টাৰ্ট হৈছে আৰু কেতিয়ালৈকে আপোনালোকে কৰিব পাৰিব তাৰ বিষয়ে মই জনাম ইয়াক আপোনালোকে অনলাইন কৰিব লাগিব নে অফলাইন কৰিব লাগিব তাৰ বিষয়ে মই জনাম আৰু আপোনালোকে এই ৰেজিষ্ট্ৰেচন কৰোতে কি বস্তু আপোনালোকে ফিল আপ কৰিব লাগিব সম্পূৰ্ণ সবিশেষ আপোনালোকক ইয়াত জনাম গতিকে আপোনালোকে যদিহে মোৰ চেনেলটো নতুন তাহলে প্লিজ সাবস্ক্ৰাইব কৰিব চেনেলটো শেয়াৰ কৰিব ভিডিঅটো আৰু লাইক কৰিবলৈ নাপাহৰিব সো ইয়াত আপোনালোকে যেটো স্ক্ৰিনত দেখিছে এটো হৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যেটো ওয়েবসাইট যত আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিব পাৰিব বা কৰিব লাগিব তাৰ ওয়েবসাইটটো যেটোৰ লিংক হৈছে dibruexam.in বা আপোনালোকে ডেসক্ৰিপচনত লিংক পাই যাব আপোনালোকে তাতো ক্লিক কৰি ল'ব তলত দেখিছে আপোনালোকে লিখা আছে ক্লিক হিয়াৰ ফৰ ৰেজিষ্ট্ৰেচন সো মই তাত ক্লিক কৰি ললো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত নেক্সট এটা পেজ ওপেন হ'ল আৰু যত আপোনালোকক লিখা আছে important points to be noted before filling the online student information form অৰ্থাৎ এটো আপোনালোকৰ যেটো পাৰ্ট হে পাৰ্টৰ আপোনালোকক সম্পূৰ্ণ ডিটেইলছত দিছে যে আপোনালোকে কেতিয়া কেনেকৈ বা কি আপোনালোকৰ ইয়াত স্টেপস আছে গুটেইখিনি প্ৰসেস আপোনালোকক ইয়াত বুজাইছে কি বস্তু লাগিব কেতিয়া আপোনালোকৰ স্টাৰ্ট হ'ব কেতিয়াৰ পৰা আপোনালোকৰ ইয়াত শেষ হৈ যাব সো ইয়াত দেখিছে আপোনালোকে ইম্পৰ্টেন্ট ডেটস দিছে অনলাইন এনৰোলমেন্ট ফৰ্ম উইল বি এক্টিভ হন আপোনালোকৰ এই যেটো ওয়েবসাইট এক্টিভ হৈ যাব 7/12/2021 পৰা from 3 pm onwards 3টা বজাৰ পৰা আৰু ক্লোজড আপোনালোকৰ এয়া হ'ব 21/12/2021 আপোনালোকে 21/12/2021 লৈকে আপোনালোকৰ এটো থাকিব যেটো ডেট হৈছে অনলাইন এনৰোলমেন্টৰ সো হেয়া হৈছে আপোনালোকৰ 7/12/2021 পৰা 3টা বজাৰ পিছৰ পৰা আপোনালোকে এটো ৰেজিষ্ট্ৰেচন কৰিব লাগিব আৰু ক্লোজ হ'ব আপোনালোকৰ 21/12/2021 সো ইয়াত কলেজৰ মতেও বেলেগ হ'ব পাৰে হয়তো সো কলেজৰ মতে আপোনালোকে চাই লব তাতো আপোনালোকক এটা ডেট দিয়া থাকিব ইয়াত কৈছে টেন্টেটিভ শিডিউলস অফ এক্টিভস ফৰ ৰেজিষ্ট্ৰেচনৰ কাৰণে যেটো এক্টিভ ডেটটো হৈছে লাষ্ট ডেট ফৰ অনলাইন ফৰ্ম সাবমিশন বাই ইন্ডিভিজুৱেল ষ্টুডেন্ট ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে লাষ্ট ডেট হৈছে 17/12/2021 অৰ্থাৎ ইয়াত যেটো 21 তাৰিখে দিছিলে আপোনালোকৰ 21 তাৰিখ ষ্টুডেন্টৰ নহয় 17 তাৰিখলৈকে ষ্টুডেন্টৰ লাষ্ট ডেট হয় আৰু তাৰ পিছত ডিপাৰ্টমেন্ট সেন্টাৰ কলেজ বা ইনষ্টিটিউটৰ যেটো এপ্ৰুভ কৰা সেই ফৰ্মখনৰ এপ্ৰুভ কৰাৰ যেটো লাষ্ট ডেট হেতু 21/12/2021 5টা বজাত লৈকে মনত ৰাখিব আপোনালোকৰ এই লাষ্ট ডেটটো 17 তাৰিখ ইয়াত দিছে কিন্তু আপোনালোকৰ কলেজে হয়তো বেলেগ ডেট তেওঁলোকে দিব সো কলেজে যেটো মতে দিব আপোনালোকে তাৰ মতে লাষ্ট ডেট মানি ল'ব সো ইয়াত আপোনালোকৰ 17 তাৰিখলৈকে দিছে ষ্টুডেন্টৰ কাৰণে আৰু তাৰ পিছত কলেজৰ এপ্ৰুভ যেহেতু কলেজে এপ্ৰুভ কৰিব লাগিব আপোনালোকৰ সেই ৰেজিষ্ট্ৰেচনখন সো হেতু কাৰণে কলেজৰ কাৰণেহে 21 তাৰিখ লাষ্ট ডেট আৰু আপোনালোকৰ কাৰণে কিন্তু অলপ সোনকালে হৈ যাব সো আপোনালোকে যিমান সোনকালে পাৰে অতি সোনকালে আপোনালোকে এই ৰেজিষ্ট্ৰেচনটো কৰিব সো ইয়াত আপোনালোকক কি কথা কৈছে শুনিব তলত Number 1, candidates are requested to carefully read, navigate all the students' manual websites, detail of courses eligibility before filling online student information forms. এটো fill up কৰাৰ আগতে আপোনালোকে ভালদৰে কোৰ্স বিলাক যিখিনি eligibility বা কেনেকৈ আপোনালোকে কি বস্তু তাত ভৰাব লাগিব গুটেখিনি আপোনালোকে ভালদৰে পঢ়ি ল'ব বা জানি ল'ব Yet, দুটা কথা আৰু উল্লেখ কৰিছে 2 নম্বৰ কৈছে while filling the online student information form candidate must have scanned copies of their signature and a color photograph ready with them as per the following details আপোনালোকে এই ফৰ্ম ফিল আপ কৰাৰ আগতে আপোনালোকৰ সাধাৰণতে কি থাকিব লাগিব ফটো থাকিব লাগিব পাসপোৰ্ট সাইজ ফটো যেটো স্ক্যান কৰি ৰাখিব লাগিব আৰু লগতে আপোনালোকৰ সিগনেচাৰখন স্ক্যান কৰি আপোনালোকে ৰেডি কৰি ৰাখিব লাগিব Scan copies should be in JPG or JPG format আৰু আপোনালোকৰ যেটো ফটো বা আপোনালোকৰ যেটো সিগনেচাৰ কৰিব হেতু আপোনালোকে JPG বা JPG ফৰমেটত আপোনালোকে ৰাখিব লাগিব The maximum file size of scanned copies of passport size photograph আপোনালোকৰ passport size photographer যেটো MB হ'ব maximum file size হ'ব এই সাইজটো হ'ব 100 KB each maximum signature হওক বা আপোনালোকৰ ফটো হওক Photograph may be used in all the documents, admit cards, grade sheets, pass certificates. Photograph বিলাক যেহেতু সকলো ক্ষেত্ৰতে দৰকাৰ হ'ব admit cardটো আপোনালোকক দিব, grade sheetটো দিব, pass certificate দিব, গতিকে আপোনালোকে হেতু অতি ভালটা ক্লিয়াৰ ফটোগ্ৰাফ যাতে দিয়ে 3 নম্বৰত কলে প্লিজ ৰিমেম্বাৰ the user ID and password which are entered at the time of submission of your online pre-registration form into the
OEM's portal. Your mobile number is your user ID and password will be entered by yourself. It shall be used for future login. আপোনালোকে মনত ৰাখিব আপোনালোকে ইয়াত user ID আৰু পাছৱৰ্ডটো ভালদৰে মনত ৰাখি ল'ব প্ৰি ৰেজিষ্ট্ৰেশ্যন ফৰ্মতে আপোনালোকে ভালদৰে মনত ৰাখিব আপোনালোকৰ user ID হ'ব মোবাইল নম্বৰটো আৰু আপোনালোকে পাছৱৰ্ড নিজাববীয়াকৈ দিব পাৰিব কিন্তু হেতু ভৱিষ্যতে যেহেতু আপোনালোকক লাগিব গতিকে আপোনালোকে হেতু ক'বাত লিখি ৰাখিব বা ভালদৰে নোট ডাউন কৰি ৰাখি ল'ব যেটো পৰীক্ষাৰ সময়তো লাগিব বিভিন্ন কামত আপোনালোকক সেই user ID আৰু পাছৱৰ্ডটো লাগিব ইয়াতে কৈছে প্লিজ এন্টাৰ your first name middle name and last name carefully প্ৰথম নামটো যদি আপোনালোকৰ মাজৰ নাম আছে কিবা হেতু দিব আৰু লাষ্ট নেমটো আপোনালোকে ভালদৰে fill up কৰিব because the same will be reflected in the next online registration page and cannot be modified later on প্ৰথমতে যদি ভুল কৰে তেতিয়াহলে পিছত কিন্তু আপোনালোকে হেতু একেটা নামতে আহিব তাক আপোনালোকে মডিফাইড কৰিব নোৱাৰে নতুনকৈ ভৰাব নোৱাৰে সো হেতু কাৰণে আপোনালোকে প্ৰথমতে ফাৰ্স্ট নেম মিডল নেম এণ্ড লাষ্ট নেম ভালদৰে লিখি ল'ব তাৰ পিছৰ যেটো process হৈছে application need not send hard copy of student information form or any document unless and until asked by the university ছাত্ৰ ছাত্ৰীসকলে কোনো ধৰণৰ হাৰ্ড কপি দিব নালাগে অনলাইন ফৰ্ম ফিল আপ কৰাৰ লগে লগে আপোনালোকে অনলাইন কে কৰি দিব তাত আকৌ আপোনালোকে ডকুমেন্ট জমা দিব দৰকাৰ নাই after approved from the department center of study institute college candidate request to keep print out of the students information form for his her personal record আপোনালোকে যেতিয়া ডিপাৰ্টমেন্টে বা কলেজে যেতিয়া এপ্ৰুভ কৰি দিব হেতু এটা প্ৰিন্ট আউট আপোনালোকে ৰাখি ল'ব নিজৰ ওচৰত যাতে আপোনালোকে প্ৰমাণ হিচাপে থাকিব পাৰে 6 নম্বৰ since applicant's email ID and mobile number will be used to send future notification and other important information pertaining to the concerned program by the university they must provide accurate contact details আপোনালোকে email ID বা যিখিনি আসলতে ডিটেইলছ আপোনালোকে দিব আপোনালোকে শুদ্ধভাৱে দিব যাতে আপোনালোকৰ ভৱিষ্যতে যদি কিবা কন্টাক্ট কৰিব থাকে তেতিয়াহলে তেওঁলোকে যাতে কন্টাক্ট কৰিব পাৰে 7 নম্বৰ কলে for the candidates who have migrated from other university have to apply for registration under Dibrugarh University through the certificate and registration branch of Dibrugarh University with the prescribed fees otherwise his her enrollment will be considered as invalid যদি ছাত্ৰ ছাত্ৰীসকলে মাইগ্ৰেট কৰি আহিছে ইউনিভাৰ্সিটি বেলেগ এটা ইউনিভাৰ্সিটি বা বেলেগ এটা ইউনিভাৰ্সিটি আহিছে তেতিয়াহলে আপোনালোকে কিন্তু ৰেজিষ্ট্ৰেচনটো কৰিবৰ কাৰণে ডিব্ৰুগড় ইউনিভাৰ্সিটিলৈ যাব লাগিব আৰু তাত আপোনালোকে কৰিব লাগিব ৰেজিষ্ট্ৰেচনৰ যেটো ব্ৰাঞ্চ আছে তাত 8 নম্বৰত কৈছে after reading all above instructions to fill online student information form the applicant has to click proceed button to display online student information form আপোনাৰ এই গুটেখিনি বস্তু পঢ়াৰ পিছত আপোনালোকে প্ৰসিড কৰিব পাৰে ফটো will use for future documents ফটো বিলাক আপোনালোকৰ ভৱিষ্যতৰ ডকুমেন্টছ বিলাকৰ কাৰণে দৰকাৰী হ'ব গতিকে আপোনালোকে ভালদৰে দিব after successful pre-registration form submission user will get SMS on their registered mobile number containing details of user ID and password and should be kept in this SMS for future communication আপোনালোকে যেতিয়া pre-registrationটো কমপ্লিট কৰি দিব অটোমেটিক্যালি আপোনালোকৰ মোবাইললৈ এটা মেছেজ আহিব যেটো মেছেজত আপোনালোকৰ ইউজাৰ আইডি আৰু পাছৱৰ্ড দিয়া থাকিব আৰু হেতু আপোনালোকে ভালদৰে ৰাখিব আপোনালোকৰ ভৱিষ্যতে সাধাৰণতে দৰকাৰ হ'ব ইয়াৰ আৰু এটা বস্তু কৈছে আপোনালোকে এই যেটো ৰেজিষ্ট্ৰেচন কৰিবৰ কাৰণে কেটামান আপোনালোকক যেটো ব্ৰাউজাৰ হেগিটা কৈছে Mozilla Firefox ইউজ কৰিব নহলে Google Chrome ইউজ কৰিব পাৰে records entered in pre-registration page cannot be modified later on আপোনালোকে যিখিনি বস্তু ভৰাব হেতু পিছত কিন্তু চেঞ্জ কৰিব নোৱাৰিব সো প্লিজ এন্টাৰ দা কাৰেক্ট ৰেকৰ্ড উইদাউট স্পেলিং মিস্টেক আপোনালোকে স্পেলিং মিস্টেক নকৰাকে শুদ্ধভাৱে আপোনালোকে নিজৰ ডিটেইলছ বিলাক ভৰাব এতিয়া ইয়াত আপোনালোকে দেখা পাইছে ইয়াত এই তলত যেটো টিক মাৰ্ক আছে তাত দি ল'ব আৰু ইয়াত দেখিছে ৰেজিষ্ট্ৰেচন লগইন তাত লগইনত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে অন্য এটা পেজ আহি যাব যত আপোনালোকক দুটা পাৰ্ট আহিছে প্ৰথমতে আপোনালোকে লগইনত ক্লিক নকৰিব প্ৰি ৰেজিষ্ট্ৰেচন ক্লিক কৰিব তাত আপোনালোকে ফাৰ্স্ট নেম মিডল নেম লাষ্ট নেম ইমেইল আইডি মোবাইল নম্বৰ পাছৱৰ্ড নিজাববীয়াকৈ দিব পাছৱৰ্ডটো আকৌ ৰিএন্টাৰ পাছৱৰ্ড কৰিব পাছৱৰ্ডটো আৰু মোবাইল নম্বৰটো আপোনালোকে লিখি থৈ দিব কৰবাত যেহেতু বহুত বেছি দৰকাৰ হ'ব তাৰ পিছত আপোনালোকে ৰেজিষ্টাৰত ক্লিক কৰি দিব ৰেজিষ্টাৰ ক্লিক কৰাৰ লগে লগে আপোনালোকে ৰেজিষ্টাৰ হৈ যাব তাৰ পিছত আপোনালোকে লগইনত আহি যাব আৰু লগইনত অহাৰ পিছত মোবাইল নম্বৰ আৰু পাছৱৰ্ড ইয়াত মাৰি দিব পাছৱৰ্ড মানে যেটো আপোনালোকে নিজাববীয়াকৈ মাৰিছে হেতু মাৰিব আৰু ক্যাপচা যেটো আছে হেতু মাৰি দিব আৰু লগইন কৰি দিব লগইন কৰাৰ পিছত যিখিনি বস্তু ডিটেইলছ আপোনালোকে ভৰাবলৈ দিব সেইখিনি ভৰাই ল'ব আৰু ভৰোৱাৰ লগে লগে আপোনালোকৰ সম্পূৰ্ণ যেটো প্ৰসেছ সাধাৰণতে হ'ব ৰেজিষ্ট্ৰেচনৰ যিসকল ফাৰ্স্ট সেমিষ্টাৰত আছে সেইসকল গতিকে তেওঁলোকৰ গুটেখিনি প্ৰসেছ কমপ্লিট হৈ যাব সো আপোনালোকে কেৱল মাত্ৰ মনত ৰাখিব ইউজাৰ আইডি আৰু যেটো পাছৱৰ্ড হ'ব হেতু কিন্তু ভৱিষ্যতে আপোনালোকক পৰীক্ষা বা বিভিন্ন ধৰণৰ কামত দৰকাৰ হৈ থাকে গতিকে আপোনালোকে হেতু মনত ৰাখিব যাতে হেতু পাহৰি না যায় কৰবাত নোট ডাউন কৰি ৰাখিব হেতুৱে মই আপোনালোকক জনালো সো এইখিনি আছিল আজিৰ ইনফৰমেশন সো আশা কৰিলো অতি সোনকালে আপোনালোকে নিজৰ নিজৰ যিবিলাক ৰেজিষ্ট্ৰেচন ফৰ্ম এখন ফিল আপ কৰি ল'ব পাৰিব বা ফিল আপ কৰিব আৰু অনতি পলমে আপোনালোকে কৰি লওক হয়তো 14 তাৰিখ মানলৈকে আপোনালোকে কৰিব লাগিব সাকে কলেজৰ সবৰে বেলেগ বেলেগ হ'ব পাৰে সো ইয়াত 17 তাৰিখ দিছে কিন্তু আপোনালোকৰ কলেজে 14 তাৰিখও দিব পাৰে 13 তাৰিখও দিব পাৰে 12 তাৰিখও দিব পাৰে সো সেইখিনি আপোনালোকে নিজাববীয়াকৈ চাই ল'ব আৰু তাৰ পৰা আপোনালোকে কৰি ল'ব গুটেখিনি যেটো আপোনালোকৰ ৰেজিষ্ট্ৰেচন মই যিমান পাৰো আপোনালোকে সোনকালে কৰক এই অনলাইন ৰেজিষ্ট্ৰেচন যেটো কাম আছিল সো এটো যেহেতু অনলাইন গতিকে আপোনালোকে অতি সোনকালে কৰি আপোনালোকে হেক কৰি লওক আশা কৰিলো আপোনালোকে ভিডিওটো ভাল পালে
যদি ভাল পালে তেনে প্লিজ লাইক এটা কৰিব শ্বেয়াৰ কৰিব যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে গম পায় যিসকলে নতুনকৈ এডমিশ্যন লৈছে আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু কাষত থকা যিটো বেল আইকন সেইটো প্ৰেছ কৰি ৰাখক ধন্যবাদ ইমান মনোযোগেৰে আপোনালোকে এই ভিডিঅ'টো শুনাৰ বাবে